মোৰ নাম মুনিন বৰমন মই আছে ভালে ভালে মোক চিনি পাইছেনে নাই কিয় নহব 1989 চনত আৰম্ভ হোৱা এখন শিক্ষানুষ্ঠান আমাৰ একদম সস্তা সৃষ্টিকৰ্তা গিয়াসুদ্দিন আহমেদ অভিভাৱকসকল আছে প্ৰথম আপোনালোকৰ ওচৰলৈ আহিছোঁ সাতাইশ বছৰ আগৰ এটি নাট্য নাট্য দল বাই ভাঙি থৈ মোৰ বজা যেন স্বাগতম জানাইছো মোর চ্যানেললৈ মই তারিকুল ইসলাম আর আপনাদের চাই আছে তারিক টক নলবাৰী জেলার এখনি খুবই আখাৰীর সংগীত শিক্ষানুষ্ঠান পূব নলবাৰী সংগীত বিদ্যালয় আর এই সংগীত বিদ্যালয়খন বহু পুরনি ইয়ার পৰা আৰম্ভ কৰি ইয়াতে শিক্ষা আনুষ্ঠানিক শিক্ষা লৈ বহু গৰাকী অসমৰ চিনাকি মুখ ইয়ার পৰা ওলাই গৈছে মই সেইকাৰণে ভাবিলো আজি আপোনালোকক এই স্কুলখনৰ যি শিক্ষাৰ লগত জড়িত কণ কণ ভাইটি ভণ্টিসকল লগতে অভিভাৱকখিনিও আহিছে সকলোকে এবাৰ চিনাকি কৰাই দিম প্ৰথমে মই আহিছোঁ এই বিদ্যালয়খনৰ এগৰাকী শিক্ষয়িত্ৰীৰ ওচৰলৈ স্মৃতিৰেখা বাইদেউৰ ওচৰলৈ তেখেতে আজিৰ এই অনুষ্ঠানটোত কি কিনো ৰাখিছে কাৰ্যসূচী মই এবাৰ শুনি লওঁ এই যে আপোনালোকৰ কণ কণ ল'ৰা ছোৱালীখিনিৰ মুখকেইখন দেখি সঁচাকৈ মোৰো মনটো ভৰি পৰিছে আৰু যিদৰে খুব সুন্দৰ তেওঁলোকে পোচাক পিন্ধিছে বগা সাজত আৰু মনবোৰ পবিত্ৰ তেওঁলোকৰ কণ কণ ল'ৰা ছোৱালী প্ৰথমে আমি কি শুনিম আজি প্ৰথমে মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকলৰ পৰা আমিনো কি শিকাওঁ আমি প্ৰথমতে মানে সৰস্বতী বন্দনাৰে আমাৰ ক্লাছটো আৰম্ভ কৰোঁ আৰু সেইটোৱে মানে আমি ৰাইজক শুনাব বিচাৰিছোঁ নিশ্চয় প্ৰথমে আমি সৰস্বতী বন্দনাৰে আমি অনুষ্ঠান আৰম্ভ কৰিম তাৰপিছত ঢেৰ তেওঁলোকৰ কোৱালিটি আছে ঢেৰ প্ৰতিভা আছে প্ৰতিভাবোৰ আজি মই আজৰি আনিম তেওঁলোকৰ পৰা হয়নে নহয় এবাৰ এবাৰ ডাঙৰকৈ কৈ দিয়াচোন হয় বুলি অনুষ্ঠানৰ আৰম্ভণিতে গুৰু বন্দনাৰে আমাৰ গোটেই অনুষ্ঠানটি এটি আৱেগিক কৰি তুলিলে ইমান আৱেগিক নহওঁ আৰু ন আৰম্ভণিতে হৈ গ'লোঁ ন এতিয়া আমি কি কৰিম হাঁহিম কথা পাতিম আৰু কি কৰিম এই বহুত কৰিবলগা আছে ৰ'বা এতিয়া মই আহিছোঁ এগৰাকী ব্যক্তিৰ ওচৰলৈ সন্মুখতে বহি থকা খুৰাৰ ওচৰলৈ আহিছোঁ কেনেকুৱা আপোনাৰ খবৰ আছোঁ ভালে আছোঁ আপোনাৰ নামটো কৈ দিয়ক এবাৰ মোৰ নাম মুনিন বৰ্মন মই জন্মলগ্নৰ পৰা এই বিদ্যালয়ৰ ছাত্ৰ আছিলোঁ তাৰপিছত ইয়াৰ শিক্ষক হৈছোঁ তবলা বিষয়ৰ মই এতিয়া পাঠদান কৰোঁ বা ছাত্ৰ ছাত্ৰী শিকাওঁ আপুনি ইয়াৰ ছাত্ৰ আছিল ইয়াৰ ছাত্ৰ আছিল ইয়াৰ ছাত্ৰ হৈ মই ইয়াতে এতিয়া শিক্ষকতা কাম কৰোঁ লগতে মই এই অনুষ্ঠানটো পৰিচালনাৰ দায়িত্বত আছোঁ খুবেই সুন্দৰ ক'ব গ'লে সফল আপুনি ন সফল মই এবাৰ সকলোকে দেখুৱাই দিছোঁ মুখকেইখন এবাৰ দেখুৱাই দিছোঁ সকলোকে কথা পাতিবলগীয়া বহুখিনি আছে এই যিখন শিক্ষানুষ্ঠান সংগীতৰ শিক্ষানুষ্ঠান এই শিক্ষানুষ্ঠানৰ আৰম্ভণিৰে পৰা লাগি অহা জন্মদাতা বুলি ক'লে ভুল নহয় এতিয়া বৰ্তমান মুখ্য সম্পাদকৰ দায়িত্বত আছে প্ৰভাত শৰ্মা খুৰা কেনেকুৱা আপোনাৰ খবৰ ভাল আছে ভালে ভালে মোক চিনি পাইছেনে নাই কিয় নহব আমাৰ গাঁৱৰে মানুহ খুৰা আপোনালোকৰ এই অনুষ্ঠানটো কেতিয়া আৰম্ভ হৈছিল 1989 89 মানতে হৈছিল গতিকে 89 চন
1989 চনত আৰম্ভ হোৱা এখন শিক্ষানুষ্ঠান সংগীতৰ শিক্ষানুষ্ঠান অকল সংগীত বুলি ক'লে ভুল হ'ব হয় হয় ইয়াত সংগীত নৃত্য নাটক চিত্ৰকলা মানে সকলোখিনি ইয়াতে শিকোৱা হয় সত্ৰীয় নৃত্য কথক নৃত্য মই আহিছোঁ এবাৰ খুৰাৰ ওচৰলৈ এগৰাকী আমাৰ এই অঞ্চলৰ চিনাকি মুখ যিকোনো আমাৰ সাংস্কৃতিক অনুষ্ঠানত খুৰাৰ মুখখন আমি সদায় দেখি থাকোঁ ষ্টেজত খুৰা কেনেকুৱা আছে আপুনি খুব ভাল কি ক'ব আজি মানে আজি খুব ভাল লাগিছে আমাৰ মৰমৰ তাৰিক আমাৰ এই সংগীত বিদ্যালয়ত আহি আজি যিটো আমাৰ আড্ডা আমাৰ এই আড্ডাত আমাকো মানে জড়িত কৰিছে গতিকে মই প্ৰথমতে আমাৰ ভূপাললৈ মোৰ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ লগতে 1989 চনতে স্থাপিত হোৱা আমাৰ এই পূব নলবাৰী সাংস্কৃতিক পৰিষদৰ যিটো আমাৰ জন্মলগ্নৰে পৰা আমি কিন্তু বৰ বেছি উন্নত হ'ব পৰা নাই চৰকাৰী অনুদান এতিয়ালৈকে আমি পোৱা নাই ৰাইজৰ দান বৰঙণিৰে যিখিনি আমি পাৰিছোঁ আমি চলাই নিছোঁ তাৰোপৰি আমি প্ৰতি বছৰে আমি কৰ্মশালাৰ যোগেদি আমাৰ উঠি অহা ছাত্ৰ ছাত্ৰীখিনিক আমি কৰ্মশালাৰ যোগেদি গীত মাতৰ অনুষ্ঠানো আমি অনুষ্ঠিত কৰিছোঁ গতিকে আমি আশা ৰাখিছোঁ ভৱিষ্যতলৈ এই অনুষ্ঠানটো চৰকাৰে আমাৰ প্ৰতি দৃষ্টিগোচৰ কৰিব নিশ্চয় নিশ্চয় এইটোৱে কথা এখন সংগীত শিক্ষানুষ্ঠান ইয়াত অকল যে সংগীতৰ শিক্ষা হয় তেনেকুৱা কথা নহয় মানুহ কেনেকৈ হ'ব পাৰি মানুহৰ প্ৰতিভাবোৰ কেনেকৈ আমি প্ৰকাশ কৰিব পাৰোঁ এই গোটেইবোৰ এই অনুষ্ঠানৰ জৰিয়তে প্ৰকাশ পায় মই আহিছোঁ ছাৰৰ ওচৰলৈ আমাৰ অধ্যক্ষ মহোদয়ৰ ওচৰলৈ আহিছোঁ কেনেকুৱা আছে আপুনি আছোঁ ভালে ছাৰৰ নামটো এবাৰ কৈ দিব মোৰ নাম শ্ৰী মনোহৰি দাস মনোহৰি দাস হয় ছাৰ বহুত ষ্টুডেণ্ট লগ পালে আজিৰ তাৰিখত আপুনি বহুতেই অসমৰ বিভিন্ন প্ৰান্তত নাম কৰিছে কেনেকুৱা অনুভৱ কৰে আজি মোৰ অনুভৱ খুবেই ভাল আমাৰ নলবাৰী ডিষ্ট্ৰিক্টৰ আমাৰ এইটো সনত সুগাচৰা অনুষ্ঠান পূব নলবাৰী সংগীত বিদ্যালয় পূব নলবাৰী সংগীত বিদ্যালয়ৰ জন্ম পূব নলবাৰীক আঞ্চলিক পৰিষদৰ পৰা সাংস্কৃতিক পৰিষদৰ পৰা হৈছে আমাৰ সাংস্কৃতিক পৰিষদখন বহুত বহল তাত 11টা কাৰ্যসূচী আছে তাৰে ভিতৰত 1 নম্বৰ কাৰ্যসূচীয়ে সফল কাৰ্যসূচী পূব নলবাৰী সংগীত বিদ্যালয় এটা সংগীতৰ কোটা থাকে সেই কোটাত আমাৰ গুৱাহাটী ইউনিভাৰ্চিটি কটন কলেজ ভাল ভাল অনুষ্ঠানত আমি পঠাব পাৰিছোঁ আমি তাতকৈ বোধহয় গৌৰৱৰ বিষয় একো নাই আমাৰ একদম স্ৰষ্টা সৃষ্টিকৰ্তা গিয়াছুদ্দিন আহমেদ তেখেত আমাৰ মাজত আজি নাই আমি সেইকাৰণে অলপ সকবিহল হওঁ তেওঁৰ এই কল্পনাটো অকল তেওঁৰ আছিল এইখিনি কালচাৰেল দিশৰ যিমান মুধাবুতা এক্টৰ এক্ট্ৰেছ আছে উইদাউট গিয়াছুদ্দিন আহমেদ এশ যদিব নোৱাৰিছিল নিপন গোস্বামী আদি কৰি আজি সগৌৰৱে ক'ব পাৰোঁ এই যে কিছুমান ব্যক্তিৰ নাম আজি লৈছে ছাৰে যিসকল ব্যক্তি হয়তো আজি আমাৰ মাজত নাই কিন্তু সেইসকল ব্যক্তিৰ কঠোৰ পৰিশ্ৰমৰ বলত আজি এনেকুৱা এটা অনুষ্ঠান সফল হৈছে মই কথা পাতি যাম প্ৰথম আৰু আপোনাৰ ওচৰলৈ আহিছোঁ এবাৰ আপোনাৰ নামটো ক'ব এবাৰ মোৰ নমস্কাৰ মোৰ নাম শ্ৰী প্ৰদীপ কুমাৰ শৰ্মা কেনেকৈ জড়িত আপুনি ইয়াতে এইখন এখন সাংস্কৃতিক দিশৰ কমৰশালী বুলি আমি আনন্দ অনুভৱ কৰি ক'ব পাৰোঁ আজি আমি গৰ্বীয়ান এইটোক লৈ যদিও আমি বৰ বেছি আগবাঢ়িব পৰা নাই তথাপি আমাৰ মনত বহুত আনন্দ বা গৌৰৱেৰে আমি ক'ব পাৰোঁ আমি যিখিনি কৰিছে বহুত কৰা বুলি আমি আনন্দ অনুভৱ কৰিছোঁ কথা ক'লে ওলাই থাকিব আৰু যিখন শিক্ষা অনুষ্ঠানত আছোঁ সঁচাকৈ বহু পুৰণি আৰু বহুত ব্যতিক্ৰমী কাৰণ ব্যতিক্ৰমী বুলি এইকাৰণেই কৈছোঁ এইখন অনুষ্ঠানত অকল সংগীতৰ শিক্ষা দিয়া নহয় মই বাৰ বাৰ কৈছোঁ সংগীতৰ উপৰিও মানুহ কেনেকৈ তেওঁৰ ব্যক্তিত্ব গঢ়িব পাৰে ছাৰে ইতিমধ্যে কৈছে এই সংগীত অনুষ্ঠানৰ পৰা গৈ বিশ্ববিদ্যালয়ত পঢ়ি বা কটন বিশ্ববিদ্যালয়ত পঢ়ি তেওঁলোকে নাম উজাৰিছে এইটো এটা সফল কথা মই এইখিনিতে কৈ থওঁ ময়ো ইয়াৰে ছাত্ৰ আছিলোঁ সেইটো মোৰো সৌভাগ্য গতিকে মই কথা পাতি যাম এতিয়া মই গীত শুনিম গীতো শুনিম আৰু তেওঁলোকে নৃত্য কৰিব বহুতে তেওঁলোকে সাজু হৈছে এইবাৰ আহিছোঁ মই তেওঁলোকৰ ওচৰলৈ তেওঁলোক সাজু হৈছে কি গাবা তোমালোকে কৈ দিয়া খুব সুন্দৰ দিয়া গোৱা
খুবেই সুন্দৰ খুবেই সুন্দৰ এতি হাতছাপৰি হ'ব লাগে সকলোৰে কাৰণে অভিভাৱক সকল আছে প্ৰথম আপোনালোকৰ ওচৰলৈ আহিছো কোনে ক'ব আপুনি ক'ব আপুনি কি নাম আপোনাৰ মোৰ নাম শ্ৰী মৰমী কলিতা কোন আছে আপোনাৰ ইয়াতে মোৰ ছোৱালী আছে ছোৱালী হয় আপোনাক মই এটা কথা সুধিম এই যে আমাৰ অভিভাৱকসকল তেওঁলোকে ল'ৰা ছোৱালীক শিক্ষা আমাৰ যিটো আনুষ্ঠানিক শিক্ষা আছে এইটোত বাৰু গুৰুত্ব দিয়ে কিন্তু তেওঁলোকৰ এই ল'ৰা ছোৱালীবোৰৰ কিছুমান ভিতৰুৱা কোৱালিটি থাকে যাক আমি অভিভাৱকসকলে বহুতেই বিচাৰি নাপায় যেনে ধৰক সংগীত কোনোবাই নৃত্য কৰি ভাল পায় এই ক্ষেত্ৰত আপুনি কি ক'ব এইটোত আগবাঢ়িব লাগে নে নালাগে এইটোত আগবাঢ়িব লাগে মই সকলো অভিভাৱকে জনাওঁ যে ল'ৰা ছোৱালীবিলাক ওলাই আনিব লাগে আৰু সকলো দিশতে তাৰমানে দিব লাগে তেতিয়াহ'লে সফলতা হ'ব খুব সুন্দৰ আৰু আৰু কোনোবা ক'ব আপুনি নাম কওক আপোনাৰ নমস্কাৰ মোৰ নাম দলি লকৰ ভয় কৰিছে নেকি নাই নাই ভয় নকৰিব আমি এনে আমি হাঁহিম ইয়াতে হাঁহি ধেমালি কৰিম ইয়াতে কাৰো মই প্ৰশ্ন সুধিব অহা নাই এনে আমি ধুনীয়াকৈ হাঁহি ধেমালি কৰিম কোন আছে আপোনাৰ ইয়াতে ছোৱালীজনী আছে ছোৱালী সংগীত শিকি আছে সংগীতত নাই তাই আৰ্টত আপোনাৰ মোৰ ল'ৰা আছে ইয়াত মানে আৰ্টত আছে সংগীতত নাই আপোনাৰ নামটো শ্ৰী জয়শ্ৰী দেৱী জয়শ্ৰী দেৱী ঠিক আছে মই কথা পাতি যাম সকলোকে চিনাকি কৰাই দিম ৰ'ব এইবাৰ মই বাইদেউৰ ওচৰলৈ আহিছোঁ এইবাৰ এইবাৰ কি কৰিব বাইদেউ আমাৰ ডাঙৰ ছাত্ৰীসকলে এটি কোৰাছ গাব বঢ়িয়া গাওক